নমস্কাৰ বন্ধুসকল, টাইগ একাডেমিলৈ স্বাগতম জনাইছোঁ। আজি আমাৰ PNRD মেথছ ছেকশ্যনটোৰ ওপৰত এইটো দ্বিতীয় নম্বৰ ক্লাছ। লেটছ ষ্টাৰ্ট। প্ৰথম কুৱেশ্যনটো একেবাৰে বেছিক হয়। পাৰ্চেণ্টেজ ইয়াত কেনেকৈ কেলকুলেট কৰিব লাগে এইটো আমি শিকিম। হোৱাট উইল বি দ্য পাৰ্চেণ্টেজ অফ ইনক্ৰিজ ইন চেলেৰী ফ্ৰম 4,000 to 4,600? 4,000 টকাৰ পৰা 4,600 টকা হ'লে কিমান পাৰ্চেণ্ট ইনক্ৰিজ হ'ব? চ' ইয়াত প্ৰথমত আমি চাব লাগিব মানে একজেক্ট এমাউণ্টটো কিমান ইনক্ৰিজ হৈছে। 4,000ৰ পৰা 4,600লৈ 600 ইনক্ৰিজ হৈছে, 600 ৰুপিজ ইনক্ৰিজ হৈছে। কিমানৰ পৰা ইনক্ৰিজ হৈছে সেইটো আমি তলত দিব লাগিব। 4,000ৰ পৰা ইনক্ৰিজ হৈছে, কিমান হৈছে 600 টকা, আৰু পাৰ্চেণ্টেজ উলিয়াব হ'লে মাল্টিপ্লাইড বাই 100। এইফালে 0000 কেঞ্চেল, 00 আৰু 4 15 টাইমছৰ 60, সেইকাৰণে আমাৰ ইয়াত এনচাৰটো হ'ব 15%। একদম চিম্পল। Next, A's income is 20% more than B's income and B's income is 25% less than C's income. By what percentage is A's income more or less than C's income? ইয়াত A, B, C আৰু তিনিটা মানুহৰ কথা কৈছে, তেওঁলোকৰ কিবা ৰিলেশ্যনশ্বিপ দিছে। এই ৰিলেশ্যনটো আমি মিলাই লৈ পেলাই A আৰু Cৰ মাজৰ কিমান ইনকামটো কম হ'ব বেছি হ'ব সেইটো আমি উলিয়াব লাগে। এনেকুৱা কুৱেশ্যনবোৰত যদি ডিফিকাল্টি ফিল হয় তেতিয়া সদায় 100ৰ পৰা ষ্টাৰ্ট কৰিব লাগে, মানে 100 বুলি ধৰি ল'ব লাগে আৰু 100ৰ পৰা কম্পেয়াৰ কৰি কৰি যাব লাগে। ইয়াত তিনিজন মানুহ আছে, A, B আৰু C। ইয়াত কৈছে কি A's ইনকাম ইজ 20% more than B's ইনকাম। যদি মই B's ইনকামটো মই 100 বুলি ধৰি লওঁ তেতিয়া A's ইনকাম ইজ 20% more। চ' 100 হচ্ছে 20% more, সেইকাৰণে Aৰ ইনকাম হ'ব ইয়াত 120% more than B's ইনকাম। আৰু নেক্সটত কৈছে কি B's ইনকাম ইজ 25% less than C's ইনকাম। মানে Cৰ ইনকামটো যদি মই 100 ধৰি ল'ম তেতিয়া B'ৰ ইনকামটো তাতছে 25% লেছ হ'ব। 100 minus 25 কিমান হ'ব? 75। এইটো ৰেচিঅ'টো। এতিয়া এইকেইটা নাম্বাৰ্ছকেইটা আমি আৰু কেঞ্চেল কৰিব পৰা অৱস্থাত আছোঁ, সেইকাৰণে আমি এইটো কেঞ্চেল কৰি দিব পাৰোঁ সৰু কৰিবলৈ। 26 টাইমছৰ 120 আৰু এইফালে 25 100 আৰু 25 3 টাইমছৰ 75 আৰু 25 4 100। যেতিয়া আমি অলপ ইয়াতছে অলপ এডভান্স ষ্টেজত যাম তেতিয়া ডাইৰেক্টলি আমি এনেকৈ পাতি ল'ব পাৰোঁ। আমি কেনেকৈ কৰিব লাগিব এইটো A, B, C। ফাৰ্ষ্টত কৈছে কি A's ইনকাম ইজ 20% more than B's ইনকাম। চ' 20% মানে কিমান? 20/100। চ' 20/100 যেতিয়া আমি কেঞ্চেল কৰিম 21 20 আৰু 25 100। মানে ইয়াত এইটো চাই পেলাই আমি কি বুজোঁ যে যদি B'ৰ ইনকামটো 5 হয়, এইটো B'ৰ ইনকামটো যদি 5 হয়, Aৰ ইনকামটো তাতছে 1 বেছি, 1 + 5 6 বেছি। চ' এই 6:5 যোনটো ইয়াত ৰেচিঅ' আছে এইটো আমি ইয়াত পাই গ'লোঁ। নেক্সটত কৈছে কি B's ইনকাম ইজ 25% লেছ দেন C's ইনকাম। 25% মানে হ'ল 1/4। চ' যদি Cৰ ইনকাম 4 হয়, B'ৰ ইনকামটো তাতছে 1 লেছ হ'ব, 1। চ' 4 - 1 3 হ'ব। এইটো আহিলে আমাৰ 3:4। ছেইম বস্তু 3:4 আৰু এইটো 6:5। এতিয়া এই তিনিটা ৰিলেশ্যন মিলাবলৈ আমি এই 3টো এইফালে এটা 3 দি দিব লাগিব, খালী ঠাইটো দি দিব লাগিব, আৰু ৰাইট ছাইডে খালী আছে এই 5টো এইফালে এটা 5 বহাই দিব লাগিব। এতিয়া আমি A আৰু C ৰিলেশ্যনটো আমি বিচাৰিব লাগিব। A আৰু C আমাক কুৱেশ্যনৰ এইটোৱে কৈছে A's ইনকাম ইজ হাউ মাছ মোৰ অৰ লেছ দেন C's ইনকাম। Aৰ ইনকামটো হ'ল 6 3 18 আৰু Cৰ ইনকাম হ'ল 5 4 20। চ' 18:20 হয়। এইটো আমি আৰু কেঞ্চেল কৰিব পাৰোঁ, কেঞ্চেল নকৰিলেও হয়, কিন্তু কৰিব পাৰোঁ যেতিয়া আমি কৰিছোঁ। 2 9 18 আৰু 2 10 20। এতিয়া Aৰ ইনকামটো বেছি নে Cৰ ইনকাম বেছি? অবভিয়াছলি A ইজ 9 and C is 10. চ' A ইজ হাউ মাছ লেছ? 1 লেছ, 1 লেছ।
Aru, we are comparing with whom? We are comparing with C, less than C's income. So C's income kiman 10. So 1 by 10, it ami percentage of uliabo lage into 100. So 0, 0 cancel hoise, baki thakile 10. So 10% less hoy air income. To amar answer yat hobo 10%. Next solo jao. Rohan sets aside 20% of his total earnings as savings and uses the remaining amount for various expenses, such as food, rent, education, shopping. He spends 15% of his income on food, 12,800 on rent, 32,000 on education, and 7,200 on shopping. The amount spent on shopping accounts for 11.25% of his total expenditure. How much does Rohan spend on food? Yet income, savings and expenditure kotha likha ase aru dher kiba kibi information dia ase gotei khini amar dorkar nai. Amak jot clue dia ase ami tate focus koribo lage. Amak yat jeneke dia ase 11.25% of total expenditure. Etu ki hoy? Amount spent on shopping. Aru exact amount dia ase amak shopping of 7,200 on shopping. Aru starting of dia ase 20%, ei 20% to savings hoy. Aru remaining jonto 80%, ei 80% to khorsa, expenses. Khanar upor, rent or upor, education or upor, shopping or upor. Aru dia ase 15% of income on food. Ami uliabo lage how much does Rohan spend on food? Ei 15% to ami uliabo lage. 15% of his income on food. So yate moi 100% dhori lobo paru total income. Total income dhori loisu 100% ba 100x e dhori loisu. Etu hoi gol amar total income. Total income 100x. Yat 20% savings korise. 20% savings korise. Savings or logot amar eko connection na yat. Amar connection ase khorsar upor. Yat koise ki spend on food. So ami expense ba expenditure upor ami focus korim. 100x to amar total income hoy. 20% jodi bosaise ba save korise. So expenditure kiman koribo? Expenditure 80% koribo. So 80% of 100x amar 80x hobo. Etu hoi gol amar total expenditure. Aru yat eta dia ase ki 15% of his income on food. Etu hoi gol amar total income. Yar 15%. Yar 15% amar kiman hobo 15x. Eitwe ami uliabo lage. Eitwe amak yar answer to amak uliabo goise. Ami 15x or value to uliabo lage. Etwe amar answer hoy. Thik ase? Etia ami e shopping or hohayat shopping ot amak ei amount dia ase amar aru amak koise ki 11.25% of total expenditure. Total expenditure amar kiman? Etu hol 80x. Amak dia ase 11.25% of total expenditure. Total expenditure mane 80x. 11.25% of 80x amak dia ase kiman? 7,200 rupees. 7,200. Ami jodi 100% uliao 100% of 80x. So 7,200 by 11.25 into 100. So a point to jodi ami gusabo lage, point to jodi ami gusabo lage, tetia tole upore 100 di ami multiply kori dibo lagibo. So 100 di multiply kori dilu aru ei point to amar gusi gol. Etia ami cancel koribo paru 5 2s are 10, 5 2s are 10 aru 5 5s are 25. 5 20s are 100. Into 25 9 times is ago, 25 9s are 225 aru 25 4 times are 100. 9 8s are 72. So etu palu ami 100% of total expenditure mane 80x is equal to 8 2s are 16, 16 4s are 64, 64,000. 80x is equal to 64,000. Etu ami palu total expenditure. Ami ki uliabo lage? Ami uliabo lage value of 15x. 80x is equal to 64,000. So 15x is equal to 64,000 divided by 80 into 80 into 15x ami ulai dibo paru. 15x
15x. So x upper cancel over 0 0 go 8 8 are 64 yeah again 800 aru 800 into 15 15 8 are 120 120 double 0 so 12000 amar expense on food junto 15x asil 15x or value ami palo 12000 ei karone amar option C to amar answer hoy অলপমান লেংদি আছে ইয়াত ক্যালকুলেশনটো কিন্তু একেবারে সিম্পল হয় নেক্সট চলে যাও the simple interest on rupees 12000 for 3.5 years at an interest of 8% per annum is how much simple interest er eta formula ase ei formula to manot rakhi lole hol formula na janilo eko na eto ami percentage hisabot calculation kori ulao paru simple interest or formula to hol simple interest is equal to principal into rate into time by 100 so p2 hol principal mane mooldhan original sum aru r2 hol rate percent ya junto ase amar 8% aru t2 hol time kiman bosoror karone kiman time or karone ami toka to invest korisu so ami yat simple interest calculate koribo lage সিধা আমি বহাই দিলে হল জায়গায় জায়গায় এই ডাটাবোৰ প্রিন্সিপাল মানে মূলধন ইয়াত 12000 দিয়া আছে p is equal to 12000 rate percent rate আমাক দিয়া আছে 8% per annum 8 by 100 আৰু টাইম আমাক কিমান দিয়া আছে 3.5 years 3.5 years যদি আমি ফ্র্যাকশনাল আনো 2 3 are 6 6 plus 1 7 so 7 by 2 so 00 yet cancel hol 2 6 are 12 yet total 60 so 7 is 56 56 into 6 6 6 are 36 3 5 6 are 30 3360 amar simple interest aru simple interest or eta kotha monot rakhibo lage je every year amar interest to same thakibo mane jodi 5% যদি এবছৰত আমাৰ ইন্টাৰেষ্ট হয় 1 ইয়াৰৰ কাৰণে যদি 5% হয় তেতিয়া 2 ইয়াৰ্ছৰ কাৰণে 5 + 5 10% 3 ইয়াৰ্ছৰ কাৰণে 5 + 5 + 5 15% বা 5 * 3 15% আমি তেনেকৈ উলিয়াই ল'ব পাৰো সো ইয়াত যদি এবছৰত 8% হয় তেতিয়া 3.5 ইয়াৰ্ছত সিধা 8 * 3.5 আমি কৰি দিব পাৰো নেক্সট চলে যাও at which sum the simple interest at the rate of 3.4% per annum will be 210 in 2 by 3 years yat ami sum to calculate koribo lage yat sum calculate koribo lage mane ki principal to calculate koribo lage ami formula to janu simple interest is equal to p into r into t by 100 yat r already dia ase r dia ase time o dia ase t2 dia ase eto time dia ase aru simple interest eto amak dia ase ami only p uliya lage ami value kita bahai dile ami answer to direct calculate kori lo paro holeo ei question tut moi olop belek e kiba eta dekhaboloi moi bisarisu yat koise ki ebosorot 3.4% eto jeti ami fractional le anim 3 4s are 12 12 plus 3 15/4 এবছৰত আমাৰ 15/4% হয় আৰু 2/3 ইয়াৰ্ছত কিমান হ'ব 3 2s are 6 6 plus 2 8 সো এবছৰত যদি 15/4 হয় তেতিয়া 2/3 ইয়াৰ্ছত ইনটু 2/3 এইটো 2/3 টো কনভার্ট কৰিলে আমি 8/3 পাম এইটো যদি আমি ক্যান্সেল কৰো 3 5s are 15 4 2s are 8 so 5 2s are 10% overall amar bahibo 2/3 years of iman percent interest rate per year amar overall 10% bahibo so a 10% to ki hoy a 10% to hol amar a interest to mane moi koisu je a 10% is equal to 210 rupees ami ki uliyabo lage ami principal uliyabo lage sum to hoday 100% hoy
10% যদি 210 হয় তেতিয়া 100% টো হয় 210 by 10 into 100 বা ইয়াত আমি 10 টো যদি আমি 10 টাইমছ কৰি দিও আমি 100 পাই যাম এই কাৰণে 210 টো যদি আমি 10 টাইমছ কৰি দিও আমি পাম 2100 সো এই অপচন এটো আমাৰ কারেক্ট আনসার সো এনেকে কৰিলে বহুত কোৱেশ্চনছ পৰত আমি ফটাফট আনসাৰ উলিয়াই লব পাৰো যদি এই বস্তুটো বুজি পোৱা নাই তেন্তে আমি সিধা এই ফৰ্মুলাটো পুট কৰি দিলে আমি পিৰ ভ্যালু উলিয়াব লাগে বাকিখিনি সব দিয়া আছে আমাক ৰেট অফ ইন্টারেস্ট দিয়া আছে টাইম দিয়া আছে সিম্পল ইন্টারেস্ট দিয়া আছে সো সেইখিনি বস্তু আমি ক্যালকুলেট কৰিলে আমি 2100 এ পাম আনসার ঠিক আছে সো নেক্সট লৈ যাও At what percentage of rate per annum simple interest will a certain sum of money become double in 10 years? So, এই বস্তুটো আমি ফর্মুলা পুট কৰি কৰিব পাৰো কিন্তু মই অলপ বেলেগ এটা মেথড দেখাব খুজিছো যোনটো কৰিলে আপোনালোকে এটো কম সময়ৰ ভিতৰতে কৰিব পাৰিব ইয়াত কৈছে কি a sum of money becomes double in 10 years মানে যদি এটকা যদি মোৰ প্ৰিন্সিপালটো হয় তেতিয়া হলে এইটো 2 টকা হৈ যাব ডাবল হৈ যাব বা যদি আমি আৰু ইজি কৰিব বিচাৰো আমি 1 ৰ জায়গাত আমি 100 ধৰি লব পাৰো আগতে মূলধনটো 100 টকা আছিল 100 টকাৰ পৰা ডাবল হৈ গল কৈছে 200 টকা হৈ গল কৈছে কিমান টাইমত 10 বছৰত 10 ইয়ার্স তাৰ মানে অৰিজিনালি 100 আছিল আমাৰ 200 হৈ গল কিমান বাহিলে 100 প্লাস আৰু 100 বাহি গল 100 প্লাস 100 তেতিয়াহে আমাৰ 200 হ'ব এই 100 টো কি হয় এটো তো আমাৰ প্ৰিন্সিপাল হয় মূলধনটো আৰু এটো আমাৰ এমাউন্ট ফাইনাল এমাউন্ট তাৰ মানে এই 100 টো ডেফিনেটলি আমাৰ ইন্টারেস্ট হয় এই 100 টো হল আমাৰ সিম্পল ইন্টারেস্ট এই 100 টো আমাৰ সিম্পল ইন্টারেস্ট সো এই সিম্পল ইন্টারেস্ট টো কিমান বছৰত বাহিছে 10 বছৰত বাহিছে এতিয়া প্ৰত্যেক বছৰ ৰেট অফ ইন্টারেস্ট আমি উলিয়াব লাগে ৰেট পাৰ এনাম মানে প্ৰতি বছৰ কিমান ইন্টারেস্ট ৰেটটো এতিয়া 100 ৰ পৰা 200 পাবলে আমাৰ সিম্পল ইন্টারেস্ট টো কিমান পার্সেন্ট হল আমাৰ 100 বাহিলে মানে আমাৰ 100% ইনক্রিজ হল মানে 100 ৰ যেতিয়া 100% ইনক্রিজ হ'ব তেতিয়া আমাৰ ডাবল হ'ব আমি যেনেকৈ কওঁ মানে আমাৰ যদি 100 টকা থাকে 100% যদি আমি ইনক্রিজ হয় তেতিয়া এইটো 100% অফ 100 তেতিয়া আমাৰ 100 rupees হ'ব মানে ডাবল হ'বলৈ আমাৰ 100% হ'ব লাগিব বা আমি ক্যালকুলেট কৰি লব পাৰো কিমান ইনক্রিজ হল 100 ইনক্রিজ হল কিমানৰ ওপৰত ইনক্রিজ হল 100 ৰ ওপৰত ইনক্রিজ হল আৰু পার্সেন্টেজ উলিয়াব লাগে ইনটু 100 সেখানে 100 ক্যান্সেল সো আমি আমাৰ ওভাৰঅল কিমান ইনক্রিজ হল 100% ইনক্রিজ সো আমাৰ ওভাৰঅল 100% ইনক্রিজ হল কিমান বছৰত ইনক্রিজ হল 10 বছৰত সো ডিভাইডেড বাই 10 এই কাৰণে প্ৰতি বছৰে আমাৰ 10% আমাৰ ইনক্রিজ হৈছে তেনেকে 10% এবছৰত 10% দুবছৰত 10% তিনি বছৰত তেনেকে 10 বছৰত 10% ইনক্রিজ হওঁতে আমাৰ 100% ইনক্রিজ হৈ গল মানে ডাবল হৈ গল অৰিজিনাল সামটো এটোৱে বুজাইছে সো আমাৰ সিধা আমি পার্সেন্ট উলিয়াই ললো ইয়াত কিমান পার্সেন্ট ইনক্রিজ হল 100% ইনক্রিজ ডিভাইডেড বাই দ্য নাম্বার অফ ইয়ার্স 100 by 10 সো আমি সিধা পাই গলো আমাৰ 10% এজ দ্য আনসার নহলে আমি ইয়াতে ক্যালকুলেট কৰিলে হল আমাৰ ইন্টারেস্ট ইজ ইকুয়াল টু P into R into T by 100 সো প্রিন্সিপালৰ জায়গাত আমি 100 বহাই দিলো ইন্টারেস্টৰ জায়গাত আমি 100 বহাই দিলো বাকি ৰেটটো আমি উলিয়াব লাগে আৰু T ৰ জায়গাত আমি 10 বহাই দিলো সো আমি এই 10% আনসাৰটো আমি পাম কিন্তু এনেকে কৰিলে অলপমান ফাস্ট হ'ব আৰু এনেকে কৰিলে অলপ স্লো হ'ব আৰু দুটামান কোৱেশ্চন সিমিলাৰ আমি কৰিম তেতিয়া অলপমান বস্তুটো কনসেপ্টটো ক্লিয়াৰ হৈ যাব ইয়াত কৈছে যে a sum of money becomes 5 times of itself in 25 years find the rate of simple interest per annum আগৰ দৰে একদম সিম্পল যদি মোৰ অৰিজিনালি মোৰ 100 টকা আছিল এতিয়া 100 টকাটো গৈ মোৰ 5 টাইমছ হৈ গল 5 into 100 500 টকা হৈ গল তাৰ মানে মোৰ কিমান ইনক্রিজ হল মোৰ 400 টকা ইনক্রিজ হল 400 টকা 100 টকাৰ ওপৰত ইনক্রিজ হৈছে তাৰ মানে এইটো হৈ গল আমাৰ 400% সো কিমান বছৰ ইনক্রিজ হৈছে আমাৰ 25 ইয়াৰ্ছৰ ওপৰত 25 ইয়াৰ্ছৰ সো 25 ইয়াৰ্ছত ইনক্রিজ হৈছে 400 টকা সো প্ৰতি বছৰে আমাৰ কিমান হ'ব 400 by 25 25 1 25 150 25 6 150
16% প্ৰতি বছৰে আমাৰ ৰেট অফ ইন্টাৰেষ্টটো হৈছে 16 এনেকৈ 25 বছৰ হৈছে সেইকাৰণে আমাৰ 400% ইনক্ৰিজ হৈ গ'ল একদম সিম্পল ইয়াৰ এনসাৰটো হ'ল আমাৰ 16%. সো নেক্সটত যাওঁ টাইম স্পীড এণ্ড ডিষ্টেন্সৰ কুৱেশ্যন হয় A distance of 355 meter can be covered by Rohan in 1 minute 15 seconds. If he has to cover 1065 meter, then how much time will it take? Rohanor eta distance যাবলৈ ইমান সময় লাগে এটো দিয়া আছে যদি হি ইমান ডিসটেন্স কভার কৰিব লাগে তেতিয়া কিমান সময় লাগিব এটো আমাক দিছে সো স্পিডৰ এটা ফৰ্মুলা আছে টাইম স্পিড ডিসটেন্সৰ স্পিড ইজ ইকুয়াল টু distance by time মানে স্পিড যদি আমি আমি যদি লখিমপুৰৰ পৰা বা গুৱাহাটীৰ পৰা লখিমপুৰলৈ যাওঁ বা লখিমপুৰৰ পৰা গুৱাহাটীলৈ যাওঁ যদি 400 কিলোমিটাৰ থাকে যদি আমি 10 ঘণ্টাত যাওঁ আমাৰ স্পিডটো কিমান হ'ব তো 400 ইয়াৰ ডিসটেন্সটো আমি লিখি দিম 400 কিলোমিটাৰ আৰু 10 ঘণ্টা লাগিছে 10 আৱাৰ্স লাগিছে 10 আৱাৰ্স আৰু এটা 400 কিলোমিটাৰ সো আমাৰ স্পিডটো হ'ব 00 ক্যান্সেল 40 কিলোমিটাৰ পাৰ আৱাৰ সো একেবাৰে সিম্পল স্পিড ইজ ইকুয়াল টু ডিসটেন্স বাই টাইম সো ইয়াত আমাক দিয়া আছে ৰহনে কিমান ডিসটেন্স কভাৰ কৰিলে কিমান সময়ত কভাৰ কৰিলে সো আমি এটো তাৰ স্পিডটো উলিয়াই লব পাৰো স্পিড ইজ ইকুয়াল ডিসটেন্স বাই টাইম 355 মিটাৰত দিয়া আছে মিটাৰ বাই 1 minute 15 seconds 1 minute 15 seconds হয়তো আমি গুটেইটো মিনিটত কনভার্ট কৰি লব লাগিব নহলে গুটেইটো আমি সেকেন্ডছত কনভার্ট কৰি লব লাগিব যিকোনো কনভার্ট কৰি ললে আমি উলিয়াব পাৰো সো 355 বাই আমি এটো সেকেন্ডতে কনভার্ট কৰি লওঁ 1 minute is equal to 60 seconds so 60 seconds plus এটো হ'ব আমাৰ 15 seconds so overall আমাৰ 60 plus 15 75 seconds হ'ল 355 meters by 75 seconds এটো আমি আৰু অলপ সৰু কৰি লওঁ 5 15s are 75 5 7s are 35 আৰু 5 1s are 5 so 71 by 15 meters per second meters per second কাৰণ এইটো আমি মিটাৰছত কনভার্ট কৰিলে এইটো হৈ গ'ল স্পিড অফ Rohan এটা ইয়াত কৈছে কি if he has to cover 1065 meter মানে ডিসটেন্স আমাক দিয়া আছে 1065 মিটাৰ আৰু টাইম উলিয়াব লাগে স্পিডটো আমাৰ ইয়াত দিয়া আছে স্পিড ইজ ইকুয়াল টু 71 by 15 meters per second আমি ক্যালকুলেট কৰিব লাগে টাইম ইজ ইকুয়াল টু what তো এই ফৰ্মুলাটা আমি ইউজ কৰিব পাৰো টাইমটো যদি আমি লেফট হ্যান্ড সাইডলৈ লৈ লওঁ তেতিয়া ডিসটেন্স বাই স্পিড আমি লিখিব লাগিব ডিসটেন্স আমাৰ অলৰেডি আছে 1065 আৰু আমি উলিয়াব লাগে কি আমি উলিয়াব লাগে টাইম স্পিডৰ জায়গাত 71 by 15 divided by 15 কৰিলে 15 টো আমাৰ ওপৰলৈ গুছি যাব সো এতিয়া আমি এটো কৰি চাওঁ 71 1 times এদি যাব 71 1 times যাব 71 1s are 71 6 minus 1 5 10 minus 7 3 so 355 তলত আহিলে 71 5s are 355 so 71 and দি যেতিয়া আমি ডিভাইড কৰিম তেতিয়া 15 পাম আমি 15 into 15 কৰিলে আমি পাম 225 seconds কিন্তু আমি যদি এনসারবোৰ চাওঁ আমাক মিনিটছত আছে আৰু সেকেন্ডত আছে মানে আমি হেতু মিনিটছলৈ কনভার্ট কৰিব লাগিব আৰু ব্যালেন্সটো আমি সেকেন্ডছতে ৰাখিব লাগিব এতিয়া সেকেন্ডৰ পৰা যদি মিনিটত কনভার্ট কৰিব লাগে আমি কি কৰিব লাগিব ডিভাইডেড বাই 60 কাৰণ 1 minute is equal to 60 seconds সো আমি মিনিটলৈ কনভার্ট কৰিম এটো 225 divided by 60 এইটো আমি আৰু কাটি লব পাৰিলো হয় ইয়াতে 5 12s are আমি নে কাটি লব পাৰিলো হয় একো নাই বাৰু 60 3 times are 180 এফালে হল 5 এফালে হল
22 আৰু ফালে হল 45 ওকে আমি পালো কিমান 3 minutes 45 by 60 345 by 60 পালো আমি এই 45 আৰু এই 60 টো আমি ক্যানসেল কৰিব পাৰো 5 12 15 3 are 45 আৰু 15 4 are 60 এইটো 3 by 4 minutes আছে সো এইটো আমি কনভার্ট কৰিম সেকেন্ডলৈ কনভার্ট কৰিবলৈ ইনটু 60 4 15 are 60 সো আমি आंसर পাৰলো কিমান 3 minutes 15 3 are 45 seconds so 3 minutes 45 second আমাৰ आंसर হয় আমি এটো মিনিটত কনভার্ট কৰিব পাৰো সেকেন্ডত কনভার্ট কৰিব পাৰো let's go to next question yet কৈছে a man has to reach Mumbai which is 500 km away in 10 hours his starting speed for 3 hours was 60 km per hour for next 200 km 50 km per hour by what speed he must travel now so as to reach Mumbai in decided time of 10 hours ইয়াতে মুম্বাইলৈ যাবলৈ 10 ঘন্টা লাগে বুলি কৈছে আৰু ডিসটেন্সটো দিয়া আছে আৰু তিনটা ভাগত জাৰ্নি কৰিছে প্ৰথম ভাগত 3 ঘন্টা গৈছে 60 km per hour সেকেন্ড পাৰ্টত 200 km গৈছে 50 km per hour আৰু লাস্ট পাৰ্টটোত কিমান স্পিডত যাব লাগিব যদি 10 ঘন্টাত মুম্বাই পাবগে লাগে এটা সিম্পল কে আমি ডিভাইড কৰি লওঁ টাইমটো আৰু ডিসটেন্সটো সো ইয়াতে মই ইয়াত লিখি দিছো কিলোমিটাৰটো টোটাল কিলোমিটাৰ 500 আৰু টাইম 10 ঘন্টা সো তিনটা ভাগত জাৰ্নিটো কৰিছে তিনটা ভাগত সো প্ৰথম ভাগত কিমান স্পিড গৈছে স্পিড 60 km per hour or 3 hours 60 km per hour or 3 hours ঘন্টাত 60 km গৈছে তেতিয়া 3 ঘন্টাত কিমান যাব 60 into 3 180 km so প্ৰথম ভাগত হি 180 km ট্রাভেল কৰিছে সেকেন্ড পার্ট for the next 200 km ইয়াৰ ডিসটেন্স অলৰেডি দিয়া আছে আমাৰ next 200 km his speed was 50 km per hour so 50 km per hour কে গৈছে কিমান গৈছে 200 km so কিমান ঘন্টা ট্রাভেল কৰিছে 200 by 50 into 4 times so ইয়াত গৈছে 4 hours এতিয়া last part of the journey 180 plus 200 380 already গল আৰু 500 km পৰা 380 km গল বাকি থাকিল কিমান 120 km 120 km বাকি থাকিলে আৰু 10 ঘন্টাৰ পৰা 3 ঘন্টা প্লাস 4 ঘন্টা 7 ঘন্টা গল বাকি থাকিল 3 ঘন্টা সো এই 3 ঘন্টাত হি 120 km ট্রাভেল কৰিব লাগিব সো স্পিড টু কিমান হ'ব এটো হ'ল ডিসটেন্স আৰু এটো হ'ল টাইম স্পিড ইজ ইকুয়াল টু ডিসটেন্স বাই টাইম 120 by 3 এটো আমাৰ ডিসটেন্স আছে আৰু এটো আমাৰ টাইম আছে speed is equal to distance by time 120 by 3 is equal to 40 km per hour so by what speed he must travel so as to reach Mumbai in 10 hours he has to travel at a speed of 40 km per hour option A next Vishal and Aditya have to travel from Guwahati to Lakhimpur in their respective cars. Vishal is driving at 60 km per hour while Aditya is driving at 90 km per hour. Find the time taken by Aditya to reach Lakhimpur if Vishal takes 9 hours. So yate amak dujon manuhor speed to dia ase aru ejonor time to dia ase ami etu directly আমি কৰিলো পাৰো বা speed is equal to inversely proportional to time এই property to use কৰো আমি ইয়াৰ आंसर টো লিখিব পাৰো ইয়াত আমাক দিয়া আছে বিশালৰ b আৰু আদিত্য ঠিক আছে স্পিড দিয়া আছে বিশালৰ কিমান বিশালৰ স্পিড দিয়া আছে 60 কিলোমিটাৰ আৰু এফালে আদিত্যৰ স্পিড দিয়া আছে 90 কিলোমিটাৰ
টাইম কাৰ দিয়া আছে, টাইম বিশালৰ দিয়া আছে 9 ঘণ্টা আৰু ইয়াৰ আদিত্যৰ টাইম আমি উলিয়াব লাগে, টাইম টেকেন বাই আদিত্য। সো এই টাইমটো আমি উলিয়াব লাগে। সো ডিস্টেন্স মানে কি আমি জানো, স্পীড ইজ ইকুয়াল টু ডিস্টেন্স বাই টাইম। যদি ডিস্টেন্স আমি উলিয়াব লাগে তেতিয়াহ'লে স্পীড ইনটু টাইম। সো স্পীড ইনটু টাইম ইজ ইকুয়াল টু ডিস্টেন্স। 69 কিমান, 9 6 54, 540। সো ডিস্টেন্স দুটাৰে সমানে হয়, 540 এফালেও 540 হ'ব। সো টাইম যদি উলিয়াব লাগে 90 ইনটু হাউ মেনি টাইমছ, 90 ইনটু 6 টাইমছ, 90 ইনটু 6 টাইমছ 540 হয়। সেইকাৰণে টি ইজ ইকুয়াল টু টি অফ আদিত্য ইজ ইকুয়াল টু 6 আৱাৰ্ছ। সো 6 আৱাৰ্ছ আমাৰ এনসাৰ হয়। নাও সিম্পল। Next, a person travels from one place to another at 30 km per hour and returns at 120 km per hour. If the total time taken is 5 hours, then find the distance. So ইয়াত এজন মানুহৰ যোৱা স্পীডটো অহা স্পীডটো দিয়া আছে আৰু টোটাল টাইমটো দিয়া আছে, আমি ডিষ্টেঞ্চ উলিয়াব লাগে। এই কুৱেশ্যনটো আপোনালোকে ট্ৰাই কৰি চাব, ইজি হয় আৰু আমাক আৰু কমেণ্ট বক্সত জনাব। আৰু যদি ভিডিঅ'টো হেল্পফুল হয় তেতিয়া আমাক সাবস্ক্ৰাইব কৰিব, লাইক কৰিব, শ্বেয়াৰ কৰিব। Thank you very much for watching and see you in the next video.